Hey guys, welcome back to my new vlog. Bahut dine hol mane aro phul phul bodhe kana sao kobar bilai gute borokhon pani porik bilai sa ghorkon ki bilai holo man dekha asu apnake sake bhabise lokhon safa kora nai kesto akon to mane safa koi rakhna bahut pori ase apo enuka ho gusi jai to last loke sabo mai ta apn special phul dekham jitu apni kiti kiti dekha mane kotu na paiu eita bolok alok sajam phul phul bukene ke milao pari bolok milani bolok mane itire jane পটটো জিলাতে মানে বানপানি হৈছে কিন্তু এতলকে আমাৰ গোলাহাটী জিলা ইমান হোৱা নাই কিন্তু যদি হয় না গুটে ফুল আৰু সেফা হৈ যাব ভিতৰ দেখাব নাই তো সেখানে ফুল আপোনাক দেখাই দিও আৰু উঠিলে গুটেটো সুতা তাল বেয়া হৈ আছে বৰখনৰ পানীয়ে গুটি তোৰ নেয়ানে পৰা বৰখন একবাৰ বৰখন নেৰাই হলে কেনে ছাতিতি লৈ আহিছো মানে বৰখন পৰি আছে ইগুৰে সাক ৰদু আহি আছে মানে কি বতৰ পাতিছে এফালে তো ফুলবোৰ আগতকে ডাঙৰ হলে চাই লওক আগৰ যিকেইটা পিছত মই দেখাইছিলোঁ আপোনালোকক তেমানে ফুলবোৰ ইমান বেছি ডাঙৰ হোৱা নাছিলে তো এইবোৰ সব সৰু সৰু হৈ আছিলে এবাৰ চাওক গোটেইবোৰ ডাঙৰ হ'ল আৰু এইটো চাওক একদম প্ৰথম মই ভিডিঅ'ত দেখাওঁতে এতিয়ালৈকে মানে আছে মই থৈ দিয়া আছে অকণো মানে বেয়া হ'ব দিয়া নাই তো আৰু এটা কথা এইবোৰ চব কৈছোঁ মায়ে একেবাৰে ভিডিঅ' দেখাই আছে মই ভিডিঅ' চালে মোৰ গাড়ীয়ে পাৰিব চাগে আৰু ভাবিলোঁ ফুল ফুলবোৰক ডেকৰেট কৰোঁ আপোনালোকৰ লগত বলক এই তল তলৰ মিলালো এইবোৰতো মানে তল নিব নোৱাৰি কাৰণ এইবোৰ ইমান তল দেখি গ'লছে ইয়াত মাটিত দিলে ভাল নহ'ব বস্তুটো তো এইটো নিওঁ বুলি নিব পাৰিম এইটো তলত নি দেখাই দিছোঁ আপোনালোকক তো এইটো নিম ইয়াত কেনেকুৱা লাগিছে জনাই দিব তো লাষ্টত মই দেখাই দিম গোটেইখন মানে চেঞ্জ কৰাৰ পাছত মই দেখাই দিম কেনেকুৱা লাগে ঠিক আছে তো চাই থাকক ভিডিঅ'টো লাষ্টলৈকে তো এইটো থাকিব ইয়াত আৰু এইটো থাকিব মানে দুটার জায়গায় দিয়ে দেখছো চাওক ইয়াত থাকবো ইয়াত ওকে তো এই বস্তুটা এবার চাওক এটা ডাঙর গামলা টাইপর তো এটা গুটে তো ইয়াত ফুল দিয়ে দিছে পায় তো এইটো ইয়াত ওকে তুমি এইবোৰ ইয়াত গৰু চৰ পানী দিছে এইবোৰ গোটেই জেওৰাত দি দিছে নহ'লে গৰুৱে খাই পেলাব গোটেই আৰে ভাগিয়ে গ'লবে এইটো থাকিব ইয়াত চাই লওক কি ধুনীয়া লাগিছে বেছি মিলাবলগীয়া নাই এইকেইটা মিলালোঁ আৰু এইকেইটা মিলালোঁ তো মানে নতুন নতুন তাপ আনি বনাম বুলি ভাবিছোঁ আৰু কেনেকুৱা হয় জনাব মানে এইবোৰ গোটেইবোৰ নহয় এইবোৰ জেওৰা দি দিম তো মানে অকল ভিতৰতে নহয় ৰাস্তাটো ফুল আছে ধুনীয়া চাই লওক তো মানে এতিয়াতো অলপ বেছিয়ে হৈ গ'ল তো এইফালে সেইটো চাওক কি ফুল বুলি কয় মই নামটো নাজানো যিটো দেখাম বুলি কৈছিলোঁ হ'ল এইটো চাওক তো মানে এইটো আপুনি কেতিয়াও ক'তো বিচাৰি নাপায় মানে বহুত কম পাব পাব নাপায় বুলি ক'বলৈ নিচিনা কিন্তু বহুত কম পাব মানে সেইটো বিচাৰোঁতে মোৰ এমাহ লাগিছিলে এইটো বিচাৰোঁতে তো চাওক কেনেকুৱা লাগিছে তো আজিকালি ইমান এটা ভিডিঅ' বেছি দীঘল নকৰোঁ আৰু ফুল চুল লাগিলে আহিব পাৰে কিমান কম আৰু আহিবলৈ তো আজিকালি বাবে গেছ কিনিব লাগিলে জনাই দিব ভিডিঅ'টো তো চাওক গোটেই এইফালে ফুল মানে আমাৰ ইয়াত চবেই ফুলেই ভাল পায় আৰু আপোনালোকে যি ভাল পায় কংগ্ৰেছ জনাই গোটেই পাই যায়